নমস্কাৰ আজি খবৰৰ সৈতে মই আকিদা এই মুহূৰ্তত আসাম টেকটক্সৰ দৰ্শকসকলৰ বাবে লৈ আহিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ আসাম টেকটক চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিলো তেন্তে হওক আজি খবৰকেইটা আৰম্ভ কৰো আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ আৰু বিগ ব্ৰেকিং নিউজটো হৈছে ধনী মানুহে যদি সৰকাৰি ঘৰ পাইছে তেন্তে সকলো এটা জেলত যাব লাগিব এটা বিশেষ ফোন নম্বৰ মুকলি কৰি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খনকে মন্তব্য আজি আমাৰ অসমত যি সকল লোকৰ মাজত এটা কমপ্লেইন আছে যে ধনীয়ে পালে আমি দুখীয়াই পোৱা নাই তেওঁলোককো মই অনুৰোধ কৰিম যে যি সকল দুখীয়াই পোৱা নাই তেওঁলোকক আমি নিশ্চয় দিয়াৰ ব্যৱস্থা কৰিম পৰৱৰ্তী দিনত কিন্তু যি সকল ধনী মানুহে আপোনালোকৰ দৃষ্টিত এই ঘৰ পাইছে তেওঁলোকৰ আমি বাতৰি কাকতত এটা ফোন নম্বৰ দিম আপোনালোকে সেই মই অকল যোৰহাটৰ কাৰণে কোৱা নাই গোটেই অসমৰ কাৰণে কৈছো সেই ফোন নম্বৰত যদি কোনোবাই ফোন কৰি কয় যে আমাৰ গাঁৱৰ অমুক পকা ঘৰ থকা মানুহজনে ঘৰ পাইছে ঘৰটো কেনসেল হোৱাটো বেলেগ কথা যিজন মানুহে তেওঁলোকৰ ঘৰৰ নাম তেওঁলোকে আপলোড কৰিছিল তেওঁলোকো জেলত যাব লাগিব এইটোৱে হৈছে প্ৰধান কথা কাৰণ অসমত আমি বহুত দিন সহ্য কৰিলো এতিয়া আৰু সহ্য কৰাৰ সময় নাই এতিয়াও যদি আমি সহ্য কৰি থাকো আমাৰ অসমখন কেতিয়াও আগুৱাই যাব নোৱাৰে সেইবাবে আমাৰ পঞ্চায়তৰ ব্যৱস্থাত মই ফোন নম্বৰটো আপোনালোকক কৈ দিছো 1801235600600 এই অহা 7-8 দিনত আমাৰ ডিপাৰ্টমেণ্টৰ পৰা টিভিত এই নম্বৰটো ওলাই থাকিব বাতৰি কাকতত এই নম্বৰটো ওলাই থাকিব যদি কোনবা নাপাবলগীয়া মানুহে ঘৰ পোৱা বুলি আপোনালোকে ভাবে অন্যায় কৰি নহয় কাবা গাঁৱত বেয়া পাইছো বুলি তাৰ ওপৰত নহয় কিন্তু যদি খসাই পকি ঘৰ থকা মানুহে ঘৰ পোৱা বুলি কয় আমি চৰকাৰে ব্যৱস্থা ল'ম কাৰণ আমি অসমত এতিয়া দুৰ্নীতি সহ্য নকৰি আমি নতুন ধৰণে আমাৰ ৰাজ্যখন নিৰ্মাণ কৰাৰ সময় আহিছে আৰু সেই সময় আমি সৎ ব্যৱহাৰ কৰিব লাগিব ডাৱৰে লুকাভাকু খেলিছে এবাৰ চেৰাপুঞ্জিত চাউকে দৃশ্য ভাঙৰ ৰাগিত নিজেই নিজৰ গুপ্তাংগ কাটিলে সাহাজুলে মংগলদৈত সংঘটিত হৈছে এই ঘটনা ভাঙৰ নিচাত ক'ব নোৱাৰা হৈ নিজেই নিজৰ গুপ্তাংগ কাটি পেলালে এজন লোকে যাক পাছত লোকগৰাকীক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি কৰোৱা হয় চিকিৎসাৰ অন্তত প্ৰাণ ৰক্ষা পৰে লোকগৰাকীৰ আৰু বৰ্তমানে চিকিৎসক সংকটমুক্ত বুলি জানিবলৈ দিছে লোকগৰাকীৰ নাম মহম্মদ সাহাজুল আলী মানসিকভাৱে বিকাৰগ্ৰস্ত বুলি জানিব পৰা গৈছে লোকগৰাকী লগতে জানিব পৰা অনুসৰি নিজৰ গুপ্তাংগ কাটি পেলোৱাৰ কাৰণ তেখেতে নিজৰ ৰাজ্যৰ বাবে আজি পৰ্যন্ত একো কৰিব নোৱাৰিলে বান ধুমুহাৰ মাজতে চাপৰত ভয়ংকৰ এক নাও দুৰ্ঘটনা আৰু নাও দুৰ্ঘটনাত সন্ধানহীন 3জনকৈ লোক আৰু সন্ধানহীন ৰহিম বক্স পত্নী ৰহিমা বিবি আৰু নাতিনী মাছুমা জিয়ৰীৰ ঘৰৰ পৰা উভতাৰ সময়তে নাও দুৰ্ঘটনাত পতিত হয় চাপৰৰ ফলিমাৰী 2 নং খণ্ডৰ কলবাৰীৰ ধীৰ বিলত এই দুৰ্ঘটনা সংঘটিত হয় আৰু বৰ্তমানেও সন্ধান নাই 3জনকৈ লোকৰ স্থানীয় লোকৰ অভিযান অব্যাহত আছে লামডিঙৰ বিধায়ক সিবু মিশ্ৰক সকিয়নি হিমন্ত বিশ্ব শৰ্মাৰ বিধায়কে পিঠিত উঠিলে নহব জনতাকে পিঠিত উঠাব লাগিব বিধায়কে আৰু জনতাক পিঠিত উঠাবৰ বাবে সাজু থাকিব লাগিব এতিয়া বিধায়ক বান চাবলৈ গৈ জোতা তিতাৰ ভয়ত পিঠিত উঠি আহিছিল বিজেপি বিধায়ক সিবু মিশ্ৰ আৰু জ্বৰ হৈ থকাৰ বাবে পানীত ননমাৰ অদ্ভুত যুক্তি দিছিল বিধায়কগৰাকীয়ে
লামডিঙৰ বিধায়ক শিবু মিশ্ৰক এতিয়া সকিয়নি হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ বানপীড়িতলৈ জিঅ'ৰ বিশেষ সাহায্য 4 দিনৰ বাবে গ্ৰাহকলৈ বিনামূলীয়া কমপ্লিমেণ্টাৰী আনলিমিটেড প্লেন আৰু প্ৰতিদিনে 100 এছএমএছৰ সৈতে গ্ৰাহকে লাভ কৰিব 1.5 GB ডাটা লাভ কৰিব আনলিমিটেড কলৰ সুবিধা আৰু ডিমা হাছাও পূব কাৰ্বি আলং পশ্চিম কাৰ্বি আলং আৰু ইয়াৰ লগতে হুজাই আৰু কাছাৰ জিলাৰ বৰ্ণাঢ্যৰ বাবে এই বিশেষ সাহায্য প্ৰদান কৰিছে 33 বছৰীয়া পুৰণা গোচৰত দোষী সাব্যস্ত হৈ সশ্ৰম কাৰাদণ্ডৰ সন্মুখীন নৱজোৎ সিং সিন্ধু এসময়ৰ ক্ৰিকেটাৰ তাৰ পাছত ৰাজনীতিৰ পথাৰত খোজ লগতে কপিল শৰ্মাৰ কমেডিৰ অনুষ্ঠানত বিশিষ্ট অতিথি কিন্তু তাৰ পাছত কেৱল ৰাজনীতিৰ পথাৰতো মনোনিৱেশ কৰি বিশেষভাৱে চৰ্চিত হৈ পৰিছিল পঞ্জাবৰ নৱজোৎ সিং সিন্ধু পঞ্জাবৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপেও নিৰ্বাচন খেলিছিল যদিও বা আপৰ দল আৰু প্ৰাৰ্থীৰ সন্মুখত পৰাজয় বৰণ কৰে আৰু সেই নৱজোৎ সিং সিন্ধুৰ বিৰুদ্ধে এক বৃহৎ সিদ্ধান্ত উচ্চতম ন্যায়ালয়ৰ 33 বছৰে এক পুৰণি গোচৰৰ বাবে সশ্ৰম কাৰাদণ্ড বিহা হৈছে নৱজোৎ সিং সিন্ধুক আৰু এবছৰৰ সশ্ৰম কাৰাদণ্ড বিহা হৈছে সিন্ধুক 1988 চনৰ এক গোচৰতে এই শাস্তি বিহা হৈছে নৱজোৎ সিং সিন্ধুক যি গোচৰত আৰম্ভণিতে ৰেহাই প্ৰদান কৰা হৈছিল নেতাগৰাকীক আনৰ পিঠিত উঠি বান চাবলৈ যোৱা বিজেপি বিধায়কক লৈ কি ক'লে মুখ্যমন্ত্ৰীয়ে জানো আহক ৰাজ্যৰ লাখ লাখ লোক বানপানীত ককবকাই থকাৰ সময়তে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এতিয়া লামডিঙৰ বিজেপি বিধায়ক শিবু মিশ্ৰৰ এটা ভিডিঅ' দামী পোছাক দামী জোতা পিন্ধি ভোকে পিয়াহে থকা বন্যাত্ৰৰ খবৰ ল'বলৈ গৈছে বিধায়কগৰাকীয়ে আৰু সেই সময়তে তেওঁ সংঘটিত কৰিছে এক লজ্জাজনক কাণ্ড পানী গছকিব নোৱাৰা বিধায়কগৰাকীয়ে এগৰাকী সাংবাদিকৰ বুকুচাত উঠি আৰম্ভণি ঘটাইছে বান পৰিদৰ্শন যাত্ৰাৰ মাত্ৰ 20 গজ দূৰত্বত থকা নাওখনলৈও পানী গছকি আহিব নোৱাৰে শিবু মিশ্ৰই যাৰ বাবে তেওঁ সহায় ল'বলগীয়া হৈছে বন্যাত্ৰৰ বাতৰি যুগুতোৱাত ব্যস্ত এগৰাকী সাংবাদিকৰ আৰু এই ভিডিঅ' সামাজিক মাধ্যমত এতিয়া ভাইৰেল হৈ পৰাৰ পিছত তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছে বিধায়ক শিবু মিশ্ৰ ইপিনে এই ঘটনাক লৈ সাংবাদিকৰ প্ৰশ্নৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ কয় যে পিঠিত উঠি গৈছে বিধায়ক কিন্তু তেওঁ কোনোবাক পিঠিত উঠাই ল'ব লাগে ভৱিষ্যতত আৰু বিধায়ক আনৰ পিঠিত উঠিলে নহ'ব তেওঁহে আনক নিজৰ পিঠিত উঠাবলৈ সাজু থাকিব লাগিব মঞ্চলৈ উঠি গৈ মুখ্যমন্ত্ৰীক লগ পাব বিচৰা যুৱতীগৰাকী কোন জানেনে কিয় মুখ্যমন্ত্ৰীক লগ পাব বিচাৰিছিল যুৱতীগৰাকীয়ে জানো আহক যোৰহাটত বৃহস্পতিবাৰে দুপৰীয়া অনুষ্ঠিত মুখ্যমন্ত্ৰীৰ সভাত হঠাৎ মঞ্চলৈ উঠি যাবলৈ প্ৰয়াস কৰে এগৰাকী ছাত্ৰীয়ে ঘটনাটো প্ৰত্যক্ষ কৰা লোকসকল আচৰিত হয় ছাত্ৰীগৰাকীৰ এনে কাৰ্যত কিন্তু পিছত পোহৰলৈ আহে যে মাতৃ তথা পৰিয়ালৰ বাবে এটি দীৰ্ঘদিনীয়া অনুৰোধ লৈ মুখ্যমন্ত্ৰীক লগ পাব বিচাৰিছিল যুৱতীগৰাকীয়ে এই ঘটনাৰ আঁৰৰ কাহিনী জানিলে চকু সেমেকিব আপোনাৰো যোৰহাটত বৃহস্পতিবাৰে অনুষ্ঠিত মুখ্যমন্ত্ৰীৰ সভাত হঠাৎ মঞ্চলৈ উঠি যাবলৈ প্ৰয়াস কৰে এগৰাকী কলেজীয়া ছাত্ৰীয়ে কলেজৰ ইউনিফৰ্ম পৰিধান কৰা ছাত্ৰীগৰাকী মঞ্চৰ বাওঁফালেৰে মঞ্চৰ ওপৰলৈ উঠি যাবলৈ চেষ্টা কৰে অৱশ্যে আৰক্ষীয়ে বাধা প্ৰদান কৰি কৰায়ত্ব কৰে ছাত্ৰীগৰাকীক ইয়াৰ পিছতে আৰক্ষীয়ে মঞ্চৰ পিছফালে লৈ যায় ছাত্ৰীগৰাকীক সকলোৰে মনত প্ৰশ্ন হৈছিল যে কোন এই গৰাকী যুৱতী কিয় এনেদৰে মুখ্যমন্ত্ৰীক লগ পাবলৈ মঞ্চলৈ উঠি যাব বিচাৰিছিল দৰাচলতে বিগত বহু বছৰ ধৰি মুখ্যমন্ত্ৰীক লগ পাবলৈ চেষ্টা কৰিছিল যোৰহাটৰ ধলাজান আহাকো গাঁৱৰ মীনাক্ষী বৰা নামৰ এই যুৱতীগৰাকী আৰু তেওঁৰ মাতৃ দীপামণি বৰাই আৰু ইয়াৰ পূৰ্বে বহুবাৰ একাংশ চৰকাৰী শীৰ্ষ আমোলা বিষয়াকো লগ কৰিছে তেওঁলোকে কিন্তু কাম হোৱা নাই তেওঁলোকৰ যুৱতীগৰাকীৰ পিতৃ অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ কৰ্মচাৰী ঘন বৰাৰ 2008 চনৰ 30 অক্টোবৰত গণেশগুৰিত সংঘটিত বোমা বিস্ফোৰণত গুৰুতৰভাৱে আহত হৈ দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ আছিল আৰু অৱশেষত 4 বছৰ ধৰি চিকিৎসাধীন হৈ থকাৰ পিছত মৃত্যু হৈছিল ঘন বৰাৰ পিতৃৰ মৃত্যুৰ পিছত আৰ্থিকভাৱে জুৰুলা হৈ পৰা পৰিয়ালটোক প্ৰয়োজন হৈছিল কিছু চৰকাৰী সহায়ৰ এটা সংস্থাপনৰ পৰিয়ালৰ কোনো এজনে বিচাৰিছিল অনুকম্পামূলক সংস্থাপন কিন্তু সেয়া
হৈ নুঠিল সেয়েহে মাতৃৰ সৈতে এখন আবেদন লগত লৈ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিবলৈ আহিছিল যুৱতীগৰাকী PMAY যোৰহাটৰ কছাৰী ময়দানত 5 লাখ হিতাধিকাৰীলৈ গৃহ নিৰ্মাণৰ পুঁজি মুকলি যোৰহাট কছাৰী ময়দানত বৃহস্পতিবাৰে পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ দ্বাৰা আয়োজন কৰা এক বৃহৎ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু গ্ৰাম উন্নয়ন আৰু পঞ্চায়ত ৰাজ মন্ত্ৰালয়ৰ কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিং উপস্থিত থাকি অসমত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত 5 লাখ হিতাধিকাৰীলৈ গৃহ আবণ্টন আৰু পুঁজি প্ৰদান আনুষ্ঠানিকভাৱে মুকলি কৰে কেন্দ্ৰীয় চৰকাৰে অসমৰ বাবে নতুনকৈ 12 লাখ PMAY গৃহৰ আবণ্টনত অনুমোদন জনোৱাৰ কথা উল্লেখ কৰি গৃহ নিৰ্মাণত কোনো চৰকাৰী বিষয়া কৰ্মচাৰী ঘোষ নাখাবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে সতৰ্ক কৰি দিয়ে এইবাৰ লক্ষ্য কুতুবমিনাৰ ৰাজা বিক্ৰমাদিত্যইহে নিৰ্মাণ কৰিছিল কুতুবমিনাৰ দেশত এতিয়া প্ৰাচীন কীৰ্তিচিহ্নসমূহত হিন্দুত্বৰ ৰং খনাৰ ধুম উঠিছে বিশেষকৈ মোগল সাম্ৰাজ্য তথা মুছলমান শাসক গোষ্ঠীয়ে নিৰ্মাণ কৰা কীৰ্তিচিহ্ন তথা সমলসমূহত হিন্দুত্বৰ ৰং ছটোৱাত নামি পৰিছে দেশৰ হিন্দুত্ববাদী মহল আৰু এই ধাৰাক প্ৰতিনিধিত্ব কৰি এইবাৰ বিতৰ্কৰ মাজলৈ আহিছে কুতুবমিনাৰ ইতিহাসৰ তথ্য মতে কুতুবমিনাৰ কুতুবুদ্দিন আইবাকে নিৰ্মাণ কৰা বুলিয়েই ইমান দিনে প্ৰচলন হৈ আহিছে পিছে শেহতীয়া এক দাবী অনুসৰি এই তথ্য ভুল PMAYৰ ঘৰ লাভ কৰিবলগীয়া সকলৰ তালিকাত শাসক দলৰ আত্মীয় 2024 চনৰ ভিতৰত অসম চৰকাৰৰ গ্ৰাম উন্নয়ন বিভাগে ৰাজ্যত আৰু এটাও গৃহহীন পৰিয়াল নাথাকিব বুলি কৰা দাবী স্বাভাৱিকতে লক্ষণীয় বুলি বিবেচিত হৈছে বৃহস্পতিবাৰে যোৰহাটত অনুষ্ঠিত এক ৰাজহুৱা সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় গ্ৰাম উন্নয়ন মন্ত্ৰী গিৰিৰাজ সিং ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে 2024 চনৰ পিছত অসমত আৰু গৃহহীন পৰিয়াল নাথাকিব বুলি দাবী কৰিছে কিন্তু বিগত সময়ত আমটো বাদে ইখুদ গ্ৰাম উন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ সমষ্টি পাটাচাৰকুচিতে ৰাজনৈতিক হেঁচাত চৰকাৰী আঁচনিৰ ঘৰ পাবলগীয়া পৰিয়াল শেহতীয়া বৰ্ষসমূহত বঞ্চিত হৈ আহিছে আৰু সংবাদ মাধ্যমৰ হাতৰ পৰা তথ্য অনুসৰি নামনি অসমৰ জিলাকেইখনত এই দুৰ্নীতি 6জন তোষণৰ পৰিণাম বেছি আনহাতে কেন্দ্ৰীয় চৰকাৰৰ গ্ৰাম উন্নয়ন বিভাগে PMAYৰ অধীনত নিৰ্মিত ঘৰসমূহৰ নিৰ্মাণৰ মান আৰু হিতাধিকাৰীয়ে পাবলগীয়া পুঁজিৰ ব্যৱহাৰ ইত্যাদি বিষয় সন্দৰ্ভত সামাজিক হিচাপ পৰীক্ষাৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিয়া হৈছে যদিও সেয়া সম্ভৱ হৈ উঠা নাই